নমস্কাৰ প্ৰিয় দৰ্শক, বিজেপি বা আৰ এছ এছে যিবোৰ কাম কৰি আছে, যিবোৰ পদক্ষেপ ভাৰতবৰ্ষত গ্ৰহণ কৰি আছে, সেই পদক্ষেপসমূহ হিন্দু ধৰ্মৰ পৰিপন্থী বা ইয়াত কোনো ধৰণৰ হিন্দু ধৰ্মৰ চিন্তা আৰু ধাৰণাৰ সাদৃশ্য নাই। এই মন্তব্য ৰাহুল গান্ধীৰ, কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ, আৰু এই মন্তব্য তেওঁ ভাৰতবৰ্ষত কৰা নাই, এই মন্তব্য কৰিছে তেওঁ পেৰিছত, যেতিয়া ভাৰতবৰ্ষত জি টুৱেণ্টি সন্মিলন অনুষ্ঠিত হৈছে, শিখৰ সন্মিলন অনুষ্ঠিত হৈছে। ভাৰতবৰ্ষত বিশ্বৰ বিভিন্ন নেতাই ভিৰ কৰিছে, বিভিন্ন ৰাষ্ট্ৰপ্ৰধানে ভিৰ কৰিছে, একত্ৰিত হৈছে নতুন দিল্লীত, আৰু দেলহি ডিক্লেৰেশ্যন ঘোষণা কৰা হৈছে। পৃথিৱীৰ জি টুৱেণ্টি সদস্য ৰাষ্ট্ৰসমূহ সহমতত পোষণ হোৱাৰ পিছত, সহমতত উপনীত হোৱাৰ পিছত দেলহি ডিক্লেৰেশ্যন কৰা হৈছে, ভাৰতবৰ্ষই কৰিছে। সেই সময়ত ৰাহুল গান্ধী আছিলে ইউৰোপত, এতিয়াও তেওঁ ইউৰোপত আছে। সাতদিনীয়া ইউৰোপৰ ভ্ৰমণসূচীলৈ তেওঁ ইউৰোপ গৈছে। জি টুৱেণ্টিৰ শীৰ্ষ সন্মিলন অনুষ্ঠিত হোৱাৰ এদিন আগত তেওঁ ইউৰোপলৈ গৈছিল। তেওঁৰ প্ৰথম ষ্টপেজটো আছিল ব্ৰাছেলছ, বেলজিয়াম, তাৰপিছত তেওঁ গৈছে পেৰিছলৈ, তাৰপিছত তেওঁ যাব অস্লোলৈ। পেৰিছত এই মন্তব্য, পেৰিছত তেওঁ সাংবাদিকসকলক সম্বোধন কৰি এটা মন্তব্য কৰিছে। তেওঁক প্ৰশ্ন সোধা হৈছিল হিন্দু ৰাষ্ট্ৰবাদৰ বিষয়ে, হিন্দু নেশ্যনেলিজিম বা হিন্দু নেশ্যনেলিষ্টৰ বিষয়ে। তেতিয়া তেওঁ মন্তব্য দিছিলে বিজেপি বা আৰ এছ এছে যিবোৰ পদক্ষেপ লৈ আছে, সেইবোৰ পদক্ষেপ কেতিয়াও হিন্দু ধৰ্মৰ চিন্তা, হিন্দু ধৰ্মৰ ধাৰণাৰ সৈতে সাদৃশ্য নাই। তেওঁ কৈছে তেওঁ গীতা পঢ়িছে, তেওঁ উপনিষদ পঢ়িছে, হিন্দু ধৰ্মৰ বিষয়ে তেওঁ জানে ভালকৈ, কিন্তু তেওঁ কৈছে কাৰোবাক, নিজতকৈ দুৰ্বল কাৰোবাক টেৰৰাইজ কৰা, উইকাৰ ছেকশ্যনক টেৰৰাইজ কৰা বা তেওঁলোকৰ অপকাৰ কৰাটো সদায় হিন্দু ধৰ্মৰ পৰিপন্থী, হিন্দু ধৰ্মই সেই কথাৰ কেতিয়াও প্ৰতিশ্ৰুতি নিদিয়ে বা হিন্দু ধৰ্ম তেনে কথা কেতিয়াও উল্লেখ কৰা নাই। অৰ্থাৎ তেওঁ ক'ব বিচাৰিছে হিন্দু ধৰ্মৰ নামত ভাৰতবৰ্ষত শাসক দলটোৱে দুৰ্বল শ্ৰেণীৰ মানুহৰ ওপৰত, সেইসমূহ হৈছে সংখ্যালঘু, বা তেওঁ সংখ্যালঘুসকলৰ কথা ক'ব বিচাৰিছে, দলিতসকলৰ কথা ক'ব বিচাৰিছে, সেইসকল লোকৰ ওপৰত নিৰ্যাতন চলাইছে। এই মন্তব্য কৰিলে কংগ্ৰেছৰ নেতা, প্ৰাক্তন সভাপতি ৰাহুল গান্ধীয়ে পেৰিছৰ ছায়েন্স পো বিশ্ববিদ্যালয়ত। তেওঁ ক'লে ভাৰতবৰ্ষত 20 কোটি লোক আছে, যি 20 কোটি লোক এতিয়া ভাৰতবৰ্ষত তেওঁলোকে আত্মসন্মানেৰে জীয়াই থকাৰ যি অধিকাৰ, সেই অধিকাৰ তেওঁৰ পৰা তেওঁলোক বঞ্চিত হৈছে, আনকমফৰ্টেবল ছিটুৱেশ্যনত তেওঁলোক পৰিছে বুলি ৰাহুল গান্ধীয়ে ক'ব বিচাৰিছে। বহুতে সমালোচনা কৰিছে যি সময়ত ভাৰতবৰ্ষত এখন সৰ্বকালৰ সৰ্ববৃহৎ আন্তঃৰাষ্ট্ৰীয় সমাৰোহ অনুষ্ঠিত হৈছে, সেই সময়ত ৰাহুল গান্ধী বিদেশত কিয় আছে, আৰু বিদেশত থাকি তেওঁ শাসক দলটোৰ সমালোচনা কিয় কৰিছে, এনেধৰণৰ মন্তব্য বহুতে কৰিছে। বিশেষকৈ জাফৰ ইছলাম, বিজেপিৰ এজন নেতা, তেওঁ ক'ব বিচাৰিছে ৰাহুল গান্ধীয়ে দেশৰ তেনেধৰণে বদনাম অনাৰ এটা চেষ্টা কৰিছে। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱেও ৰাহুল গান্ধীৰ বিৰুদ্ধে মন্তব্য কৰিছে, কিন্তু ৰাহুল গান্ধীয়ে ইউৰোপৰ এক ভ্ৰমণসূচীলৈ ইউৰোপলৈ গৈ ইউৰোপৰ বিভিন্ন দেশত পাৰ্লিয়ামেণ্টেৰীসকলেই হওক বা সাংবাদিকসকলেই হওক, তেওঁলোকৰ লগত মত বিনিময় কৰিছে আৰু শাসক দলটোক থকা সৰকা কৰা পৰিলক্ষিত হৈছে। পৰৱৰ্তী সময়ত পেৰিছৰ যি ভ্ৰমণসূচী তেওঁ সম্পূৰ্ণ কৰি তেওঁ যাব অস্লোলৈ, নৰৱেলৈ, আৰু তাতো ৰাহুল গান্ধীয়ে কি মন্তব্য কৰে সেয়া স্বাভাৱিকতে লক্ষণীয় হ'ব। তেওঁ ভাৰত নামটো বা ইণ্ডিয়া বা ভাৰত সন্দৰ্ভত যি বিতৰ্কৰ সূত্ৰপাত হৈছে, সেই সন্দৰ্ভতো মন্তব্য পোষণ কৰিছে। তেওঁ কৈছে শাসক দলটিয়ে যি ভাৰতৰ বুৰঞ্জী বা ইতিহাস, সেই ইতিহাস বিকৃত কৰিব বিচাৰিছে। ভাৰতবৰ্ষত ইংৰাজী কোৱা লোকৰ সংখ্যা ইংলেণ্ডত ইংৰাজী কোৱা লোকৰ সংখ্যাতকৈ বেছি, আৰু তেওঁ লগতে কৈছে ভাৰতবৰ্ষৰ লোকসকলে যি ইংৰাজী কয় সেই ইংৰাজী কোৱাৰ ধৰণ বা সেই ষ্টাইল ভাৰতবৰ্ষৰ নিজা। ব্ৰিটিছসকলে যেনেদৰে ইংৰাজী কয় ভাৰতবৰ্ষই নকয়, ভাৰতবৰ্ষত যি ইংৰাজী চলে সেয়া হৈছে ভাৰতীয় ইংৰাজী, আৰু ভাৰতবৰ্ষৰ যি দাসত্বৰ ইতিহাস, পৰাধীনতাৰ ইতিহাস, ব্ৰিটিছে শাসন কৰাৰ ইতিহাস, সেই ইতিহাসক বিকৃত কৰিবলৈ বা মচিবলৈ চেষ্টা কৰিছে শাসক দল বিজেপিয়ে বুলি এক প্ৰকাৰ ৰাহুল গান্ধীয়ে ক'ব বিচাৰিছে। আৰু যি 60% মেজৰিটি, যি 60% সংখ্যাগৰিষ্ঠ লোক, যি 60% সংখ্যা লোকক, ভাৰতবৰ্ষৰ লোকক বিৰোধীয়ে প্ৰতিনিধিত্ব কৰে, সেই বিৰোধীৰ যি কণ্ঠ ৰোধ কৰিবলৈ চেষ্টা কৰিছে শাসক দলটিয়ে, এই মন্তব্য ৰাহুল গান্ধীৰ। কিন্তু প্ৰশ্ন হয় ৰাহুল গান্ধীয়ে বিদেশত শাসক দলক থকা সৰকা কৰি এইবোৰ মন্তব্য কিয় কৰে, বিশেষকৈ
হিন্দু ধৰ্ম বা শাসক দলে যিবোৰ কাম কাজ কৰি আছে সেয়া হিন্দু ধৰ্মৰ পৰিপন্থী এনেবোৰ মন্তব্য কৰি তেওঁ কি ধৰণৰ ৰাজনৈতিক মুনাফা আদায় কৰিব চেষ্টা কৰিছে সেয়া বিশ্লেষণৰ বিষয় বিভিন্ন সময়ত সেই কথাবোৰ বিশ্লেষণ হৈ আছে। ৰাহুল গান্ধীৰ বিগত সময়তো দেখা পোৱা গৈছিল ৰাহুল গান্ধীয়ে বিদেশত তেনেকেতবোৰ মন্তব্য কৰিছিল, কিন্তু এইবাৰৰ যি হিন্দু ধৰ্ম বা ভগৱত গীতাক লৈ তেওঁ যি মন্তব্য কৰিছে সেই মন্তব্যই শিৰোনাম দখল কৰিছে। তাৰ মাজতে অন্য এটা বিষয় উদ্ধয়া ষ্টেলিনৰ যি মন্তব্য সেই মন্তব্যটো সন্দৰ্ভতো কিছু বিশ্লেষণ কৰিব বিচাৰিছোঁ। দুটা বিষয়ৰ বিশ্লেষণ, যি সময়ত ৰাহুল গান্ধীয়ে কৈছে শাসক দলে লোৱা পদক্ষেপসমূহ হিন্দু ধৰ্মৰ পৰিপন্থী, সেই সময়ত কিন্তু DMK তামিলনাডুৰ শাসক দল DMKৰ এজন অন্যতম নেতা উদয়া ষ্টেলিন মুখ্যমন্ত্ৰী ষ্টেলিনৰ পুত্ৰ, আজি তেওঁ এখন ফটো শ্বেয়াৰ কৰিছে এক্সত, যি এক্সক পূৰ্বতে আমি টুইটাৰ বুলি জানিছিলোঁ, মস্কুইটো কয়েল ৰিপেলেণ্ট এডালৰ ফটো, সেই ফটোখন তেওঁ শ্বেয়াৰ কৰিছে আৰু একো কথা তেওঁ লিখা নাই। আৰু সেই ফটোখন তেওঁ কিয় শ্বেয়াৰ কৰিছে আমি যদি অলপমান বিশ্লেষণ কৰোঁ দেখা পাব কিছুদিনৰ আগতে উদয়া ষ্টেলিনে এটা মন্তব্য কৰিছিল যিটো সনাতন ধৰ্মক তেওঁ সমালোচনা কৰিছিল। তেওঁ কৈছিল সনাতন ধৰ্মৰ বিৰোধিতা কৰিব নোৱাৰি, সনাতন ধৰ্মক নিৰ্মূল কৰিব লাগে, যেনেকৈ ডেংগু মেলেৰিয়াক নিৰ্মূল কৰা হয় অনুৰূপ ধৰণে সনাতন ধৰ্মকো নিৰ্মূল কৰিব লাগে। যেতিয়া সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ল, সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে, বিশেষকৈ শাসক দল BJP সৰব হৈ উঠিল, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিলে, DMK কিন্তু আৰু সৰব হোৱা পৰিলক্ষিত হ'ল। বিভিন্ন সময়ত DMKক সহযোগ কৰিলে কাৰ্তি চিদাম্বৰমে, DMKক সহযোগ কৰিলে এই ৰাজাই, আৰু বিভিন্ন সময়ত দেখা পোৱা যায় DMK যথেষ্ট সৰব হৈ পৰে সনাতন ধৰ্মৰ বিৰুদ্ধে মন্তব্য কৰাৰ ক্ষেত্ৰত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো বিভিন্ন সময়ত তেওঁলোকে সাপৰ লগত তুলনা কৰা পৰিলক্ষিত হৈছিল, কিন্তু বাৰম্বাৰ তেওঁলোকে সনাতন ধৰ্মৰ বিৰুদ্ধে কিয় মন্তব্য কৰি থাকে এয়া এক আলোচনাৰ বিষয়। কিন্তু মূলতঃ মই আজি ৰাহুল গান্ধীৰ বিষয়টো আলোচনাৰ মাজলৈ আনিব বিচাৰিছোঁ। সনাতন ধৰ্মৰ DMKৰ সনাতন ধৰ্মৰ প্ৰতি দৃষ্টিভংগী কি, সেই সন্দৰ্ভত এটা বিশ্লেষণ আগবঢ়াম। কিন্তু মূলত বিশ্লেষণটো হৈছে ৰাহুল গান্ধীৰ। ৰাহুল গান্ধীয়ে ক'ব বিচাৰিছে BJPয়ে যিসমূহ পদক্ষেপ গ্ৰহণ কৰিছে সেয়া কেতিয়াও হিন্দু ধৰ্মৰ চিন্তা বা ধাৰণাৰে সাদৃশ্য থাকিব নোৱাৰে সেইবোৰ পদক্ষেপত, বৰঞ্চ হিন্দুৰ পৰিপন্থী। প্ৰিয় দৰ্শক, ইয়াৰ প্ৰতিক্ৰিয়া ইতিমধ্যে সৰ্বত্ৰ আৰম্ভ হৈছে, শাসক দল ইয়াৰ প্ৰতিক্ৰিয়া দিবলৈ আৰম্ভ কৰিছে। পৰৱৰ্তী সময়ত কংগ্ৰেছে ৰাহুল গান্ধীৰ প্ৰতিক্ৰিয়াৰ সন্দৰ্ভত কি মন্তব্য কৰে সেয়া লক্ষণীয় হ'ব। এটা সৰু বিশ্লেষণ আগবঢ়ালোঁ, বিশ্লেষণটো কেনে পালে জনাব, মন্তব্য কৰি থাকিব, সমালোচনা কৰি থাকিব। আপোনালোকৰ মন্তব্য সমালোচনা আমাৰ কাৰণে চালিকা শক্তি। ধন্যবাদ।